নমস্কাৰ, স্বাগতম জনাইছোঁ এতিয়া বাতৰিলৈ। ষ্টুডিঅ'ত মই প্ৰাঞ্জল প্ৰতিম হাজৰিকা। 2024ৰ পূৰ্বে অসমত বন্ধ হ'ব সকলো আন্দোলন, প্ৰতিটো বিদ্ৰোহী সংগঠনৰে হ'ব আলোচনা, শীঘ্ৰে আনুষ্ঠানিকতা সম্পন্ন হ'ব কাৰ্বি চুক্তি। কলাক্ষেত্ৰত এই ঘোষণা গৃহমন্ত্ৰী অমিত শ্বাহৰ। কলাক্ষেত্ৰত কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে শুভাৰম্ভ কৰে প্ৰাৰ্থনা আঁচনি। এই আঁচনিৰ অধীনত কোভিডত নিথৰুৱা হোৱা পৰিয়ালৰ 100গৰাকী নিৰ্বাচিত হিতাধিকাৰীক প্ৰদান কৰে আৰ্থিক সাহায্যৰ চেক। তাৰপিছতে কলাক্ষেত্ৰৰ পৰাই তামোলপুৰ মেডিকেল কলেজৰো আধাৰশিলা স্থাপন কৰে কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীয়ে। ইয়াৰ পূৰ্বে মা কামাখ্যাত আশীষ লৈ গুৱাহাটী মেডিকেল কলেজ হস্পিটেলৰ ৰাজ্যিক কৰ্কট প্ৰতিষ্ঠানত ৰেডিঅ'থেৰাপী ব্লক উদ্বোধন কৰে গৃহমন্ত্ৰীগৰাকীয়ে। यहां दूसरी बार भारतीय जनता पार्टी की सरकार बनने का मतलब है कि असम ने आंदोलन, आतंकवाद और हथियार तीनों को हमेशा के लिए छोड़कर विकास के रास्ते पर जाना चाहिए। पांच साल जिस प्रकार से सर्वानंद सोनवाल और हेमंत विश्व शर्मा की जोड़ी ने सरकार चलाई, असम की जनता को विकास का रास्ता पसंद आया और उसी का परिणाम है कि हेमंत विश्व शर्मा आज फिर से सरकार का नेतृत्व कर रहे हैं और असम के नए मुख्यमंत्री बनकर यहां पर। मैं बहुत बहुत बधाई देना चाहता हूं असम की पूरी टीम को, जो डॉक्टर हेमंत विश्व शर्मा के नेतृत्व में दूसरी टर्म की पारी की शुरुआत करें। और पूरे नॉर्थ ईस्ट को देखें तो आजादी के बाद आप सूजी खंगाल कर देख लीजिए, कभी नॉर्थ ईस्ट से पांच मंत्री भारत की कैबिनेट में नहीं रहे हैं, वो पहली बार नरेंद्र मोदी जी के कैबिनेट के अंदर पांच मंत्री नॉर्थ ईस्ट क्षेत्र से। मुझे याद है मैं पार्टी का अध्यक्ष था, 2018 में आया, यहां आया था, टाटा ट्रस्ट के चेयरमैन श्री रतन टाटा सर्वानंद सोनवाल और हेमंत विश्व शर्मा के साथ एक बहुत बड़े कैंसर के अस्पताल का भूमि पूजन मेरे हाथों से यहां कराया गया था। वो अस्पताल तो बन रहा है, मैं देख कर आया अभी रास्ते में। हेमंत जी ने कहा कि दिसंबर आते आते मोदी जी के हाथ से इसका उद्घाटन कराएंगे। तुमुलपुर मेडिकल कॉलेज के शिलान्यास अभी अभी हमने यहां किया। तुमुलपुर में भी बहुत सारे लोग बैठकर इस कार्यक्रम को देख रहे हैं, मगर मैं असम की जनता को और तुमुलपुर की जनता को, बोडोलैंड की जनता को बताना चाहता हूं, एक सीधे सादा मेडिकल कॉलेज नहीं है ये, बोडो शांति समझौता का महत्वपूर्ण अंग है और ये डिमांड बोडोलैंड की डिमांड करने वालों ने नहीं की थी, ये हमने हमारी ओर से जोड़ा हुआ काम है। कि भाई आप राजनीतिक डिमांड करते हो, सांस्कृतिक डिमांड करते हो, भाषा की डिमांड करते हो, परिषद की डिमांड करते हो, मगर साथ में साथ जनता का भला हो ऐसा तो कुछ मांगिए। और मैं कहता हूं कि मैं गृह मंत्री था उस वक्त बोडोलैंड का, जब समझौता कर रहे हैं मेरे अधिकारी मुझे आगाह कर रहे, साहब ये कब समाप्त होगा। मैंने कहा था कि हम 2024 में फिर से आशीर्वाद मांगने जाएंगे, उसको पहले बोडोलैंड के पूरे समझौते को समाप्त कर आसाम और बोडोलैंड की जनता के सामने जाएंगे। और मुझे लगता है कि इतना भी देर नहीं लेगा, आजादी के जब 75 साल पूरे होंगे उसके पहले हम बोडोलैंड को किए हुए सारे वादे समाप्त कर बोडोलैंड की जनता का आशीर्वाद लेंगे। আনফালে প্ৰতিখন জিলাতেই হ'ব 21খন মেডিকেল কলেজ। ৰাজ্যত চলি আছে 23খন মেডিকেল কলেজৰ কাম। চলিত বৰ্ষৰ অন্তিম ভাগত মুকলি হ'ব 8খন মেডিকেল কলেজ। চলিত বৰ্ষত মুকলি হ'ব লক্ষীমপুৰ মেডিকেল কলেজ। প্ৰতি বছৰে মুকলি হ'ব এখনকৈ মেডিকেল কলেজ। ডিচেম্বৰত প্ৰধানমন্ত্ৰীয়ে উদ্বোধন কৰিব ৰাজ্যিক কেঞ্চাৰ চিকিৎসালয়। 485 কোটি টকা ব্যয়েৰে নিৰ্মাণ কৰা হৈছে এই ৰাজ্যিক কেঞ্চাৰ হস্পিটেল। কলাক্ষেত্ৰত ঘোষণা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। असम आज कोई सारा नया माइलस्टोन हम लोग अचीव करने के लिए जा रहा हूं। इस साल का अंत तक 8 कैंसर हॉस्पिटल हमारा उद्घाटन के लिए तैयार हो जाएगा। हमारा जो स्टेट कैंसर इंस्टीट्यूट का काम चल रहा है, ये 485 करोड़ असम सरकार, भारत सरकार
और टाटा ट्रस्ट मिल के हम लोग इन्वेस्ट कर रहा हूँ एंड वंस दिस प्रोजेक्ट इज फिनिश्ड ये कैंसर हॉस्पिटल उत्तर पूर्व भारत नहीं पूर्व भारत का ही सबसे बड़ा कैंसर हॉस्पिटल होने जा रहा है ये हॉस्पिटल में पैट सीटी मशीन है अगले एक महीना में पैट एमआरआई मशीन भी आ जाएगा जो भारत में अभी ऐसा मशीन खाली सिर्फ चार हॉस्पिटल में है तीन हॉस्पिटल में है ये छठवां हॉस्पिटल बन जाएगा जहां पैट एमआरआई जैसा विशेष इक्विपमेंट जो हमारा पास उपलब्ध होगा मैं असम वासियों का ओर से भारत का परम आदरणीय प्रधानमंत्री नरेंद्र मोदी जी और गृह मंत्री अमित शाह जी को बहुत बहुत धन्यवाद देता हूँ तमुलपुरर बाबे तीनटा ভাল খবর তামুলপুর এখন জিলা হিসাবে অসম সরকারে ঘোষণা করেছে তামুলপুরত এখন মেডিকেল কলেজ আর তামুলপুর আর মুসলপুর বা বাসকা আর তামুলপুরর সংযোগ করবলৈ পাগলাদিয়া নদীর উপর এখন বিশাল দলং গৃহমন্ত্রীজি আসামে হামারা এক সপনা থা যে সপনা কো আপনে তাকত দিয়া থা कि हर जिला में एक मेडिकल कॉलेज हो से मेडिकल कॉलेज असम में हो चुका है एक नॉर्थ लखीमपुर मेडिकल कॉलेज जो हम इस साल से शुरू कर दूंगा कंप्लीट है उसका साथ साथ धुबुरी नौगांव नलबारी तीनसुकिया कोकराझार विश्वनाथ सराइदेव ये सात जगह में मेडिकल कॉलेज का निर्माण चल रहा है मतलब 15 ये 15 मेडिकल कॉलेज का साथ साथ अभी अभी हमारा बजट में हमने नया और 5 मेडिकल कॉलेज को अनाउंस किया हो जो धेमाजी मोरीगांव तमुलपुर बंगाईगांव और गोलाघाट में बना जाएगा बनाने का हमने निर्णय लिया हो বড়ো চুক্তিৰ আধাৰত তামুলপুৰ মেডিকেল কলেজৰ আধাৰশিলা স্থাপনৰ পিছতেই উৎফুল্লিত তামুলপুৰবাসী ৰং বিৰঙৰ আতচবাজী ফুটাই আনন্দ উল্লাস তামুলপুৰৰ জনতা জিলা ঘোষণাৰ পিছতেই তামুলপুৰত মেডিকেল কলেজ স্থাপনৰ খবৰে স্বাভাৱিকতে উৎফুল্লিত কৰি তুলিছিল তামুলপুৰবাসী এফালে কলাক্ষেত্ৰত কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ তামুলপুৰ মেডিকেল কলেজৰ আধাৰশিলা স্থাপন আনফালে তামুলপুৰবাসীৰ আনন্দ উল্লাস ডাঙৰ স্ক্ৰীণত তামুলপুৰবাসীয়ে প্ৰত্যক্ষ কৰিলে কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীৰ ভাষণ তামুলপুৰ মেডিকেল কলেজৰ আধাৰশিলা স্থাপনৰ লগে লগে যেন তামুলপুৰত সৃষ্টি হয় আবতৰীয়া দীপাৱলী লাগিছে আৰু তামুলপুৰৰ চৰক আমি ধন্যবাদ জনাইছো তাৰ লগতে যিটো আমি আজি অনুভৱ কৰিছোঁ আমি কচুবাৰীবাসী হয় মোৰ তাৰমানে এনেকুৱা ভাল লাগিছে আগৰ সৰুৰে পৰা এই ফিল্ডত আমি যিমানখিনি খেলি আছিলোঁ কিবা এটা হোৱাটো সদায় বিচাৰিছিলোঁ এই ৰিজাৰ্ভখনতে আমি খেতি পথাৰত ভৈৰৱ কিবা ৰ কিন্তু আজি এখন মেডিকেল হোৱাৰ কাৰণে বিৰাট নথৈ আনন্দিত বহু বছৰৰ এটা অভাৱ আমি দূৰ হোৱা বুলি আমি অনুভৱ জগা কৰিছোঁ এই মেডিকেলখন কলেজ হোৱাৰ বাবে লগতে এই ক্ষেত্ৰত আমি হেমন্ত বিশ্ব শর্মা মুখ্যমন্ত্রী মহোদয় আর প্রমোদ বড়ো চিফ আমার বিটিসি বিটিআর এই ক্ষেত্রে তেখেত নিশ্চয় লোক লাগবে এই ক্ষেত্রে গতি খুবই ভাল লাগিছে তাতে রাইজর যে আমার অভাব অভিযোগ আছে সেটি দূর হব বলে আমি আশা করছি আর বাতর এখানে সময় হয়েছে চমু বাণিজ্যিক বিরতির ষ্টীল ইমান ষ্ট্ৰং যে 20% কমকৈ লাগে ষ্ট্ৰং আৰু বুধিয়ক মাইথান নিৰ্মাণৰ মানদণ্ড হিমাচল প্ৰদেশত ভয়ংকৰ ভূমিস্খলন 4 মহিলাৰ লগতে ভূমিস্খলনত মৃত্যু 9 গুরুতরভাবে আহত হয়েছে 3 লোক পাহাড়ৰ পৰা খহি পৰা শিল মাটি হেঁচি ধরে নামনির ঘর দুয়ারৰ লগতে কেবাখনো বাহনক শিলৰ খুন্দাত ঘটনাস্থলীতে মৃত্যু হয়েছে এজন গাড়ি চালকৰ লগতে একেটা পৰিয়ালৰ 3 বিশাল আকাৰৰ কেইবাটাও শিলৰ খুন্দাত ঠাইতে মৃত্যু হয়েছে পুত্র কন্যাৰ লগতে মাতৃৰ ভয়ংকৰ ভূমিস্খলনত ভাঙি চুৰমাৰ হৈছে এখন দলং এই ভূমিস্খলনৰ চাঞ্চল্যকৰ দৃশ্য বন্দী হৈছে প্ৰত্যক্ষদৰ্শীৰ কেমেৰাত
হিমাচল প্ৰদেশৰ বাটচেৰীত সংঘটিত হৈছে এই ভয়ংকৰ প্ৰাকৃতিক দুৰ্যোগ। হিমাচলৰ ভয়ংকৰ ভূমিস্খলনত 9 জনকৈ লোকে প্ৰাণ হেৰুওৱাত শোক প্ৰকাশ কৰিছে প্ৰধানমন্ত্ৰী আৰু ৰাষ্ট্ৰপতিয়ে। ৰাজ্যত সক্ৰিয় হৈ আছে আন্তঃৰাষ্ট্ৰীয় মানৱ সৰবৰাহকাৰী চক্ৰ। শ্বিলাঙৰ ভাৰত ভূটান সীমান্তৰ বহু শিশু মহিলাক দেশ বিদেশলৈ সৰবৰাহ কৰি আহিছে এই চক্ৰটোৱে। কিন্তু কাৰ নেতৃত্বত সংঘটিত হৈছে এই মানৱ পেহা? শ্বিলাঙত সক্ৰিয় আন্তঃৰাষ্ট্ৰীয় মানৱ সৰবৰাহকাৰী চক্ৰ। চক্ৰটোৰ অন্যতম খলনায়ক কৃষ্ণযোগী। কোন এই কৃষ্ণযোগী? কেনেদৰে সৰবৰাহ কৰে শিশু মহিলাক? কোন কোন টাৰ্গেট হয় মানৱ সৰবৰাহকাৰী চক্ৰটোৰ? নিউজ 18ৰ গ্ৰাউণ্ড জিৰ' ৰিপৰ্ট। ছিকিমত মানৱ সৰবৰাহকাৰী কবলৰ পৰা শ্বিলাঙৰ 42 গৰাকী শিশু উদ্ধাৰৰ পিছতে পোহৰলৈ আহিছে কেতবোৰ বিস্ফোৰক তথ্য। শ্বিলাঙৰ ভাৰত ভূটান সীমান্তৱৰ্তী এটা অঞ্চলত এতিয়াও সক্ৰিয় হৈ আছে আন্তঃৰাষ্ট্ৰীয় মানৱ সৰবৰাহকাৰী চক্ৰ। এই চক্ৰটোৰ খলনায়ক কৃষ্ণযোগী। প্ৰায় 6 বছৰমান পূৰ্বে তেজপুৰৰ পৰা আহি দেওশ্ৰীত বাহৰ পাতিছিল এই কৃষ্ণযোগীয়ে। কিন্তু কৃষ্ণযোগীয়ে কেনেদৰে জালত পেলায় অঞ্চলটোৰ শিশু মহিলাক? গাৰ্জেনবিলাকে দিয়ে, আজি আপুনি যদি ইয়াত ক'বলৈ যায়, আজি আমাৰ ইয়াৰ পৰা বৰ্মপাৰালৈকে, ভাঙাপাৰাৰ পৰা মিলনপুৰলৈকে, এইপিনে ৰায়পুৰৰ পৰা ফুলবাৰীলৈকে আপুনি ইয়াত মিনিমাম 8 কিলোমিটাৰ এৰিয়া আছে। টোটেলটো 8 কিলোমিটাৰ। 8 কিলোমিটাৰ এৰিয়াত আপুনি এটা স্কুল চাবলৈ নোৱাৰিব, কাৰণ চৰকাৰে এনেকুৱা কোনো সুবিধা দিয়া নাই স্কুলৰ কাৰণে। বিশেষকৈ গোষ্ঠীগত সংঘৰ্ষৰ বলি হোৱা লোকক টাৰ্গেট কৰে এই চক্ৰটোৱে। দালাল চেৰেণে এইটোতো সুযোগ ল'ব ইহঁতে, কাৰণ এই বিষয়ত যিখিনি ল'ৰা ছোৱালী লৈ গৈ আছে এই কৃষ্ণযোগী নামৰ যিজন মানুহ, এইটোৰ আগত এই থানাত কিছুমান গাৰ্জেনবিলাকে এফআইআৰ দিছিল। দৰিদ্ৰতাৰ সুযোগ গ্ৰহণ কৰি চক্ৰটোৱে শিশুকে ধৰি বিভিন্ন লোকক সৰবৰাহ কৰে বিভিন্ন ঠাইলৈ। অভাৱগ্ৰস্ত লোকৰ সন্তানক ভাল শিক্ষা দিয়াৰ প্ৰলোভনেৰে কণ কণ শিশুক বাহিৰলৈ পঠিয়াই দিয়ে এই চক্ৰটোৱে। স্কুলৰ পৰা আমাৰ কাৰণে লৈছে, কৈছে কৃষ্ণ দাদা, দুইজনক স্কুল পৰা পঢ়াবৰ লৈছে, আৰু এই কাৰ ঘৰত থাকে ও আৰু সৰু সৰু চাৱা আছে বোলে, ওই লগতে স্কুল যাব আৰু মাহে 2000 কৰিয়া দিব এনেকুৱা কৈছে। আপোনালোকক 2000 টকা দিব? অঁ, মাহে দিব এনেকুৱা কৈছে আৰু। কিন্তু কিহৰ বাবে অতি সহজে এই চক্ৰটোৱে শিপা মেলিবলৈ সক্ষম হৈছে এই অঞ্চলটোত? চৰকাৰে দৰিদ্ৰজনক সহায়ৰ কাৰণে বহু কল্যাণমূলক আঁচনি গ্ৰহণ কৰিছে, কিন্তু দুৰ্ভাগ্যজনকভাৱে ভাৰত ভূটান সীমান্তৱৰ্তী এই অঞ্চলসমূহে কিন্তু এই আঁচনিসমূহৰ সুবিধা গ্ৰহণ কৰিবলৈ সক্ষম হোৱা নাই, আৰু যাৰ কাৰণে দালাল শ্ৰেণী সহজেই টাৰ্গেট হৈ পৰিছে এই অঞ্চলবাসী। নিউজ 18ৰ গ্ৰাউণ্ড জিৰ' ৰিপৰ্টৰ পিছতে পোহৰলৈ আহিছে কেতবোৰ বিস্ফোৰক তথ্য। কিন্তু প্ৰশ্ন হ'ল, মানৱ সৰবৰাহকাৰী এই আন্তঃৰাষ্ট্ৰীয় চক্ৰটো পালি পোখাই উভালিব পাৰিবনে অসম আৰক্ষীয়ে? জালত পৰিবনে আন্তঃৰাষ্ট্ৰীয় মানৱ সৰবৰাহকাৰী চক্ৰটোৰ মূল খলনায়ক? পৰৱৰ্তী সময়ত আৰক্ষীয়ে কিমান সবল পদক্ষেপ লয় তাৰ ওপৰতহে নিৰ্ভৰ কৰিব মানৱ সৰবৰাহ বন্ধ হ'বনে অব্যাহত থাকিব ৰাজ্যত। বঙাইগাঁৱৰ পৰা উপানন্দ শৰ্মা, ৰিপৰ্ট, নিউজ 18, অসম, নৰ্থ ইষ্ট। অলিম্পিকত বিজয়েৰে যাত্ৰা আৰম্ভ মেৰী কমৰ। মহিলা বক্সিঙৰ প্ৰথম ৰাউণ্ডত মেৰী কমৰ জয়। 48 আৰু 51 কেজি শাখাত বিজয়ী হ'ল মেৰী কম। ডমিনিকান ৰিপাব্লিকৰ প্ৰতিদ্বন্দ্বীক পৰাস্ত কৰিছে মেৰী কমে। একেদৰে অলিম্পিকত জয়ৰে যাত্ৰাৰম্ভ ভাৰতৰ তাৰকা ছাটলাৰ পি ভি সিন্ধুৰ। প্ৰথমখন খেলত বিজয় সাব্যস্ত কৰিছে পি ভি সিন্ধুৱে। ইজৰাইলৰ প্ৰতিদ্বন্দ্বী ছেনিয়া কলিকাৰকোভাক পৰাস্ত কৰে সিন্ধুৱে। 21-7 আৰু 21-10 পোনপটি আছে তাত ছেনিয়াক ধৰাশায় কৰে সিন্ধুৱে। যিহেতু অলিম্পিকত মীৰাবাই চানুৰ পাছত এতিয়া বহুকেইটা পদকৰ আশা কৰা হৈছে এই টকিঅ' অলিম্পিকতেই, মেৰী কমে বিশেষভাৱে পদক জয় কৰিব বুলি সকলোৱে আশা কৰিছে। লগতে পি ভি সিন্ধু আৰু লগতে আন বহুকেইগৰাকী খেলুৱৈয়ে নিজৰ যি দপদপনি সেয়া অলিম্পিকতো চলাই নিব পাৰিব বুলি আশা কৰা হৈছে। কিন্তু মেৰী কমে আজি দিনৰ ভাগতেই বিজয়েৰে যাত্ৰা আৰম্ভ কৰিছে। মহিলা বক্সিঙৰ প্ৰথম ৰাউণ্ডত মেৰী কমে জয়লাভ কৰিছে। 48 আৰু 51 কেজি শাখাত বিজয়ী হৈছে মেৰী কম। ডমিনিকান ৰিপাব্লিকৰ প্ৰতিদ্বন্দ্বীক পৰাস্ত কৰিছে মেৰী কমে। একেদৰে অলিম্পিকত জয়েৰে যাত্ৰা আৰম্ভ কৰিছে ভাৰতৰ তাৰকা ছাটলাৰ পি ভি সিন্ধুৱে। প্ৰথমখন খেলত বিজয় সাব্যস্ত কৰিছে পি ভি সিন্ধুৱে।
ইজৰাইলৰ প্ৰতিদ্বন্দ্বী ছেনিয়া কলিকাৰ্পোভাক পৰাস্ত কৰে সিন্ধুৱে। এটা অনাদৃত জলপ্ৰপাত, পৰ্যটনৰ প্ৰচুৰ সম্ভাৱনা থকাৰ পিছতো জলপ্ৰপাতটোত চকু পৰা নাই চৰকাৰৰ। মন্ত্ৰী বিধায়কৰ সুদৃষ্টিয়ে জলপ্ৰপাতটোৰ লগতে অঞ্চলটোক নতুন মাত্ৰা দিব বুলি বিশ্বাস স্থানীয় লোকৰ। এই প্ৰতিবেদন আগবঢ়াই বিদায় এতিয়া বাতৰিৰ পৰা। নমস্কাৰ, শুভৰাত্ৰি। গৰমে দুহিছে ৰাজ্যবাসীক, ৰ'দ নহয় যেন জুইহে বৰষিছে। কৰোণাকালৰ বাধা নিষেধ আঁতৰি গ'লে এনে উৎকট গৰমৰ পৰা পৰিত্ৰাণ পাবলৈ আপুনি আহিব পাৰে কলিয়াবৰলৈ। এই জলপ্ৰপাতটোৰ কাষত এখন্তেক বহি ল'ব পাৰে শীতৰ আমেজ। এয়া হদহদী জলপ্ৰপাত। কলিয়াবৰৰ লুচুং চাহ বাগিচাৰ সীমাতে লাগি আছে এই জলপ্ৰপাতটো। পাহাৰৰ বুকুৰে নামি অহা চাৰিটা ধাৰাৰ এই হদহদী জলপ্ৰপাত চাবলৈ আনকালে আহে স্থানীয় লোকসকল। কিন্তু যোৱা বছৰৰ দৰে এইবাৰো এই জলপ্ৰপাতটোত নাই দৰ্শনাৰ্থীৰ ভিৰ। কৰোণা আঁতৰি গ'লে অৱস্থাৰ পৰিৱৰ্তন হোৱাৰ আশা স্থানীয় লোকৰ। সেই সুদিন আহিলে হদহদী জলপ্ৰপাতৰ ওপৰত পৰ্যটন বিভাগৰ কৃপাদৃষ্টি আশা কৰিছে লোকসকলে। ৰাজ্যৰ পৰ্যটন মানচিত্ৰত হদহদী জলপ্ৰপাতক স্থান দিয়াৰ দাবী এইসকল লোকৰ। চাহ বাগিচাৰ অন্তৰ্গত এই পাহাৰৰ কাষত এটি অতি মনোৰম দৃশ্যৰ জলপ্ৰপাত আছে, নাম হদহদী জলপ্ৰপাত। ইয়ালে অসম তথা ভাৰতবৰ্ষৰ বিভিন্ন ঠাইৰ পৰ্যটকসকল আহে, আহি ইয়াত এই দৃশ্য উপভোগ কৰিবৰ আনন্দ অনুভৱ কৰে। মই ভাবোঁ অসম চৰকাৰে পৰ্যটন বিভাগে ইয়াক পৰ্যটন নগৰী হিচাপে ঘোষণা কৰাৰ লগতে পৰ্যটন মানচিত্ৰত স্থায়ী দি পৰ্যটন বিভাগ টনকিয়াল কৰিব পাৰে। চৰকাৰৰ সুদৃষ্টি পৰিলে জৈৱ বৈচিত্ৰতা আৰু নৈসৰ্গিক শোভাৰে চিৰযৌৱনা সেউজ ক্ষেত্ৰত পৰিণত হোৱাৰ আশা আছে হদহদী জলপ্ৰপাত। কলিয়াবৰৰ পৰা দিবাকৰ দাসৰ ৰিপৰ্ট, নিউজ 18, অসম, নৰ্থ ইষ্ট। মাইথান ষ্টীল ইমান ষ্ট্ৰং যে 20% কমকৈ লাগে। ষ্ট্ৰং আৰু বুধিয়ক মাইথান, নিৰ্মাণৰ মানদণ্ড।